এটা বিহত ডাঙৰ অপারেশন আসলে সফলতাৰে আসলে কৰিছে যে সেইটো হৈছে অসম আৰক্ষীৰ এসটিএফ বিভাগে আসলে যোৱাকালি দিনটোত বৰপেটা ধৰ্মশালা অঞ্চলত এটা বিহত অপারেশন কৰিছিল যি অপারেশনত আসলে গ্রেপ্তার হৈছে দুজনকৈ আইসিসৰ ইণ্ডিয়াৰ যি আসলে মুৰব্বী হৰিশ ফারুকী আৰু আনজন তেওঁৰ সহযোগী আৰু সেই দুই আইসিসৰ দুই মুৰব্বী আসলে বাংলাদেশৰ পৰা আন্তঃৰাষ্ট্ৰীয় বৰ্ডাৰ পাৰ হৈ ধুবুৰী ধৰ্মশালা অঞ্চললৈ আহি এটা বিশেষ স্থানত তেওঁলোকে বাহৰ পাতি আছিল আৰু বাহৰ পাতি থকা অৱস্থাত আচলতে এছ টি এফৰ এটা বৃহৎ দলে তাত অভিযান চলাই আচলতে গ্ৰেপ্তাৰ কৰিছে আৰু এই এছ টি এফৰ এই কাৰ্যালয়টোতে তেওঁলোকক যিহেতু ৰখা হৈছিল আৰু ৰখাৰ পাছত তেওঁলোকক নিয়ন্ত্ৰণভাৱে জেৰা কৰি থকা হৈছিল আৰু জেৰা কৰাৰ অন্তত বহু বিস্ফোৰক তথ্য তেওঁলোকৰ পৰা উদ্ধাৰ কৰিছে আৰু তেওঁলোকে এটা কথা স্বীকাৰ কৰিছে যে তেওঁলোকে অসমত প্ৰৱেশ কৰিছিল একমাত্ৰ ধন সংগ্ৰহ তেওঁলোকৰ সংগঠনৰ বাবে পুঁজিৰ যি দৰকাৰ সেই পুঁজি সংগ্ৰহ আৰু নতুন সদস্য ভৰ্তি আৰু অসম তথা ভাৰতত যাতে কোনো বিভিন্ন ঠাইত কুটাঘাতমূলক ঘটনা সংঘটিত কৰিব পাৰে তাৰ বাবে আচলতে তেখেতসকলে এটা পৰিকল্পনা লৈ তেওঁলোকৰ এটা দীঘলীয়া পৰিকল্পনা কৰাৰ এখন তালিকা লৈ আচলতে তেওঁলোকে প্ৰৱেশ কৰোঁতে এছ টি এফৰ জালত পৰিছে। এই মুহূৰ্তত এইটো এটা ডাঙৰ খবৰ যে যেতিয়া তেওঁলোকক আচলতে গ্ৰেপ্তাৰ কৰিলে এছ টি এফে যিগৰাকী আই জি পি এছ টি এফৰ আই জি পি পাৰ্থসাৰথি মহন্তৰ নেতৃত্বত আচলতে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ পাছত জেৰা আৰম্ভ হ'ল। জেৰা আৰম্ভ হোৱাৰ পাছত এই সকলোখিনি কথা যিহেতু পোহৰলৈ আহিছে আৰু দ্বিতীয়তে তেওঁলোকক কালি নিশাই আচলতে এন আই এ অসমৰ যি আছে অসমৰ যি শাখা আছে তেওঁলোকৰ হাতত চমজাই দিয়া আছে আৰু আজি কিছু সময়ৰ পাছত এন আই এ আচলতে তেওঁলোকক আদালতত হাজিৰ কৰিব আৰু 10 দিনৰ আৰক্ষী জিম্মাত এন আই এ জিম্মাত আচলতে বিচৰাৰ সম্ভাৱনা আছে কিয়নো এই দুই হৰিশ ফাৰুকী যিহেতু মূলতঃ মুৰব্বী আছিল ইণ্ডিয়াৰ আইসিসৰ আৰু তাৰ পৰা আচলতে এটা কথা স্পষ্ট হৈছে যে তেওঁলোক যিহেতু এন আই এ মোষ্ট ৱাণ্টেড আছিল এ টি এছ লক্ষ্ণৌৰ মোষ্ট ৱাণ্টেড আছিল গতিকে তেওঁলোকে বহু তেওঁলোক আছে তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছে বহু তেওঁলোকে কাৰ্য কুটাঘাতমূলক ঘটনা সংঘটিত কৰা তেওঁলোকৰ বিৰুদ্ধে যিহেতু তথ্য প্ৰমাণ আছে গতিকে তেওঁলোকক সেই সময়ত আচলতে পলাতক আখ্যা দিয়া হৈছিল আৰু সেই পলাতক আচলতে এই দুই সন্ত্ৰাসবাদী বিশ্বতা সন্ত্ৰাসবাদী আচলতে দুই আচলতে সদস্য যিহেতু ভাৰত প্ৰান্তৰ যিহেতু তেওঁলোক মুৰব্বী আছিল তেওঁলোক জালত পৰিছে গতিকে নিয়াই এন আই এ তেওঁলোকক 10 দিনৰ আৰক্ষী তেওঁলোকৰ জিম্মাত যিহেতু বিচাৰিব জিম্মাত বিচৰাৰ পাছত তেওঁলোকক জেৰা কৰিব জেৰা কৰাৰ পাছত আৰু দেখা পোৱা গৈছে আৰু এটা সিদ্ধান্ত হ'ব যে তেওঁলোক আচলতে অসমত ৰাখে নে তেওঁলোকক দিল্লীলৈ লৈ যায় কিয়নো দেখা পোৱা গৈছে যে এই হৰিশ ফাৰুকী আচলতে তেওঁলোকৰ অসমত বা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত তেওঁলোকৰ সদস্য ভৰ্তিৰ কাম কৰি থকা আছিল কিয়নো এগৰাকী হৰিশ ফাৰুকী আলিগড় মুছলিম ইউনিভাৰ্চিটিত তেওঁ অধ্যয়ন কৰিছিল আৰু তেওঁৰ যথেষ্ট বেকগ্ৰাউণ্ড আছে যে তেওঁ কেৱল সন্ত্ৰাসবাদী সংগঠনৰ কাৰণে কেনেধৰণে আচলতে মানুহক প্ৰলোভিত কৰিব পাৰে সেই সকলোখিনি কথা তেওঁ ৰাখিছিল আৰু তাৰ দেখা পোৱা গৈছে আৰু সেই তাৰ উদ্দেশ্যত সেই সকলোখিনি কাৰ্যকলাপ যে তেওঁলোকে কাৰ্যকৰীকৰণ কৰিবৰ বাবে আচলতে অসমত প্ৰৱেশ কৰিছিল অসমৰ আৰু সেই সময়ত টাৰ্গেট কৰা হৈছিল যে য'ত আচলতে এ বি টিয়ে য'ত আচলতে শিপাইছিল সেই সময়ত যথেষ্ট শ্লিপাৰ চেল হিচাপে কাম কৰিছিল এ বি টিৰ বহু সদস্যই আচলতে কাম কৰিছিল কিন্তু অসম আৰক্ষী আচলতে এ বি টিৰ যি কাৰ্যকলাপ সেয়া কিন্তু যথেষ্ট পৰিমাণে ৰোধ কৰিবলৈ সক্ষম হৈছে আৰু সেই অঞ্চলসমূহক আচলতে টাৰ্গেট কৰিছিল যে তাৰ যিসমূহ যুৱক আছে সেই যুৱকসমূহক টাৰ্গেট কৰিছিল কেনেধৰণে আইসিসৰ প্ৰতি তেওঁলোকক আকৰ্ষণ কৰিব পাৰে কেনেধৰণে আইসিসৰ প্ৰতি তেওঁলোকক আইসিসত তেওঁলোক ভৰ্তি কৰিব পাৰে সেই সকলোখিনি ধৰণৰ পৰিকল্পনা এটা কৰি আৰু পুঁজি সংগ্ৰহ মূলতঃ পুঁজি তেওঁলোকক যিহেতু প্ৰয়োজন এটা সংগঠন চলাবলৈ যিহেতু পুঁজিৰ প্ৰয়োজন সেই পুঁজি চলাবৰ বাবে তেওঁলোকে বিভিন্নজন ব্যক্তিক তেওঁলোকে যোগাযোগ কৰিছিল আৰু তৃতীয় কামটো আছিল যে তেওঁলোকে অসমৰ বিভিন্ন প্ৰান্তত যাতে জনবহুল অঞ্চলত যাতে তেওঁলোকে কুটাঘাত সংঘটিত কৰিব পাৰে সেই বিষয়ে আচলতে তেওঁলোকে এটা পৰিকল্পনা হাতত লৈছিল কিন্তু সেই সকলো পৰিকল্পনা কিন্তু আচলতে এছ টি এফে আচলতে তেওঁলোকক সেই পৰিকল্পনাসমূহ কাৰ্যকৰী কৰিবলৈ আচলতে নিদিলে তেওঁলোকৰ এছ টি এফৰ এটা বৃহৎ দলে যিহেতু অভিযান চলাই দুই আইসিসৰ নেতাক আচলতে যিহেতু গ্ৰেপ্তাৰ কৰিছে তাৰ পাছতে স্পষ্ট হৈছে যে অসমত আইসিসৰ প্ৰতি থকা যি অসমত আইসিসৰ যি ধৰণৰ আচলতে ভেটি আছিল বা তেওঁলোকৰ যি শ্লিপাৰ আছিল আছে সেই কথা স্পষ্ট হৈছে। এই ক্ষেত্ৰত অসম আৰক্ষীয়ে যিহেতু যথেষ্ট এটা বৃহৎ সফলতা লাভ কৰিছে হয়তো অদূৰ ভৱিষ্যতে হয়তো আৰু কোনো লোক হয়তো জালত পৰিব পাৰে যোনে আচলতে আইসিসক শ্লিপাৰ চেল হিচাপে সহায় কৰি আছিল গতিকে এই ক্ষেত্ৰত অসম আৰক্ষী আৰু কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব যথেষ্ট লক্ষণীয়।